ইতিমধ্যে প্ৰকাশ কৰা হ'ল এছ চি ই আৰ টিৰ ফালৰ পৰা ডি এল এড পে'টৰ ৰিজাল্ট অৰ্থাৎ পি ই টি প্ৰি এণ্ট্ৰি টেষ্টৰ যিটো ৰিজাল্ট বা কাউঞ্চিলিং লিষ্ট সেইটো ইতিমধ্যে প্ৰকাশিত হৈ গ'ল তো বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে যাৱতীয় কথাখিনি আপোনালোকৰ মাজত প্ৰভাইড কৰাৰ চেষ্টা কৰিম প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু কেনেদৰে আপুনি আপোনাৰ নামটো লিষ্টত আছেনে নাই সেইটো চাব পাৰে সেই কথাটো আপোনালোকক ফুলী বুজাই দিয়াৰ চেষ্টা কৰা হ'ব প্ৰথমৰ পৰা আহিবলৈ ভিডিঅ'টো চাই যাব তো আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ ইয়াতে চাব যিটো ওঠৰ অক্টোবৰ দুহেজাৰ বিছ চনত পিৰিনট্ৰি টেষ্ট হৈছিলে টু ইয়াৰ্ছ ডিপ্ল ডিপ্ল'মাৰ কাৰণে এছ চি আৰ টিৰ ফালৰ পৰা এই পৰীক্ষাৰ কাউঞ্চিলিং লিষ্ট অৰ্থাৎ ৰিজাল্ট ইতিমধ্যে প্ৰকাশ কৰা হৈছে আৰু আপুনি কোনখন ইনষ্টিটিউটত এডমিশ্যন ল'ব বিচাৰে তাৰ কাৰণে আপুনি চি আৰ টিৰ যিটো ৱেবছাইট ইয়াত দিয়া আছে সেই ৱেবছাইটৰ লিংকত গৈ আপুনি লগ ইন কৰিব লাগিব আপোনাৰ ৰোল নম্বৰ আৰু আপোনাৰ ডেট অফ বাৰ্থৰ জৰিয়তে তাৰপিছত আপুনি কাউঞ্চিলিঙৰ যিটো মানে ভাগ ল'ব সেই কাউঞ্চিলিং অলৰেডি আৰম্ভ হৈ গৈছে বিছ একৈছ বাইছ তেইছ আৰু চৌব্বিছ নৱেম্বৰ ৰাতি এঘাৰটা ঊনষাঠি মিনিটলৈকে আপুনি কাউঞ্চিলিঙত যোগদান কৰিব পাৰিব আৰু এই কাউঞ্চিলিঙৰ পিছত আপোনাৰ যিটো চিলেকশ্যন লিষ্ট ওলাব সেইটো টুৱেণ্টি চেভেন নৱেম্বৰ টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ নৱেম্বৰ মাহৰ সাতাইছ তাৰিখে কাউঞ্চিলিঙৰ ফাইনেল লিষ্টটো ওলাব আপুনি এডমিশ্যন ল'ব পাৰিব ফাৰ্ষ্ট থাৰ্ড আৰু ফিফ ডিচেম্বৰ টুৱেণ্টি টুৱেণ্টি এইখিনি সময়ত আপুনি নিজৰ ইচ্ছামতে আপুনি যিটো ইনষ্টিটিউট চিলেকশ্যন কৰে তাতে আপুনি আপোনাৰ এডমিশ্যন পাই যাব তো বন্ধুসকল এতিয়া আমি দেখুৱাম আপোনাৰ নামটো লিষ্টত আছেনে নাই সেইটো কেনেদৰে চাব পাৰিব এছ চি আৰ টিৰ যি ৱেবছাইট দিয়া আছে সেই ৱেবছাইটত যোৱাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব যিটো ডিৰেক্টৰ ডিৰেক্টৰেট অফ অৰ্থাৎ এছ চি আৰ টিৰ ৱেবছাইট হয় ইয়াতে গ'লে আপোনালোকে এনেকুৱাকৈ লিষ্ট অফ চিলেকশ্যন কেণ্ডিডেট ফৰ কাউঞ্চেলিং কাউঞ্চিলিঙৰ কাউঞ্চেলিঙৰ কাৰণে যিখিনি চিলেক্টেড হৈছে সেই লিষ্টটো ইয়াতে ক্লিক কৰিব আপুনি ক্লিক কৰাৰ লগে লগে এনেকুৱা এণ্টাৰফেচ এটা আপোনালোকৰ সন্মুখত খোল খাব ইয়াতে চাব বহুতো ডিষ্ট্ৰিক্টৰ নাম দিয়া আছে চিৰিয়ালি লেফ্ট চাইডত আৰু ৰাইট চাইডত আছে ডাউনলোডৰ ছিষ্টেম তেনেহ'লে আপোনালোকে এনেকৈ চাই ল'ব পাৰে আপোনাৰ নিজৰ জিলাখন যিটো আছে সেই নিজৰ জিলাখনৰ কাষত যাব আৰু নিজৰ জিলাখনৰ সোঁফালে যিটো ডাউনলোডিং ছিষ্টেম আছে ইয়াতে চাব প্ৰতিটো জিলাৰ সোঁফালে ডাউনলোডিং ছিষ্টেম আছে আপুনি নিজৰ মতে চিলেকশ্যন কৰি ল'ব পাৰিব মই প্ৰথমতে ইয়াত যিটো জিলাৰ নাম দিয়া হৈছে চাব ইয়াত বৰপেটা জিলাৰ কথা দিয়া হৈছে মই বৰপেটা জিলাটো চিলেক্ট কৰিম এতিয়া ডাউনলোডিং ছিষ্টেমত ডাউনলোড ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ পি ডি এফ ফাইল এটা ডাউনলোড হৈ যাব ইয়াতে আপুনি নিজৰ ৰোল নম্বৰ আৰু আপোনাৰ নামটো ইয়াত উল্লেখ কৰা থাকিব জেণ্ডাৰ কেটাগৰী পি ডাব্লিউ ডি তাৰপিছত আছে ট'টেল স্ক'ৰ আপুনি কিমান স্ক'ৰ কৰিলে গোটেইখিনি কথা ইয়াত চিলেকশ্যন লে এই তালিকাখনত আপোনাক উল্লেখ কৰি দিয়া আছে আপুনি ইয়াৰ পৰা আপোনাৰ নিজৰ নামটো আছেনে নাই সেইটো ভালদৰে চাই ল'ব পাৰে তো বন্ধুসকল মূলতঃ এইখিনি কথা আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ ভালফালে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটোৰ জৰিয়তে লগতে জড়িত হৈ থাকিব সেই কথুস্থ থাকক সবল থাকক সদায় এডুকেট প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ